নমস্কাৰ, পিআইনিউজৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই জনক দাস। ৰাজ্যত প্ৰতিদিনে বাঢ়ি আছে কভিড পজিটিভৰ সংক্ৰমণ। বৃহস্পতিবাৰৰ দিনটোত 21,895 গৰাকীৰ কভিড পৰীক্ষা সম্পন্ন হয় আৰু পৰীক্ষাৰ অন্তত 95 গৰাকীৰ দেহত ধৰা পৰে ভাইৰাছৰ উপস্থিতি। ইয়াৰে 47 গৰাকী কামৰূপ মহানগৰীত। আনহাতে কালিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত 105 গৰাকী কভিড ৰোগীয়ে আৰোগ্য লাভ কৰি চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতিছে। ৰাজ্যত এনেদৰে প্ৰতিদিনে বাঢ়ি আছে কভিড পজিটিভৰ সংক্ৰমণ। বৃহস্পতিবাৰৰ দিনটোত 21,895 গৰাকী কভিড পৰীক্ষা সম্পন্ন হয় আৰু পৰীক্ষাৰ অন্তত 95 গৰাকীৰ দেহত ধৰা পৰে ভাইৰাছৰ উপস্থিতি। ইয়াৰে 47 গৰাকী কামৰূপ মহানগৰীত। আনহাতে কালিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত 105 গৰাকী কভিড ৰোগীয়ে আৰোগ্য লাভ কৰে। দুখবৰ যে ৰাজ্যত কভিড আক্ৰান্ত হৈ পুনৰ 4 গৰাকী ৰোগীৰ মৃত্যু হয়। মৃত্যু হোৱা লোককেইজন ক্ৰমে তিনিচুকীয়াৰ গোপাল ঝা, বয়স 68 বছৰ, কামৰূপ মেট্ৰ'ৰ তুলসী শইকীয়া, বয়স 58 বছৰ, কাছাৰৰ সতনাম সিং, বয়স 73 বছৰ, কামৰূপৰ উপেন্দ্ৰ নাৰায়ণ বাৰ্মা, বয়স 52 বছৰ। ৰাজ্যত কভিড আক্ৰান্তৰ সংখ্যা 2,15,775 গৰাকীলৈ বৃদ্ধি পালে। সম্প্ৰতি 3,456 গৰাকী চিকিৎসাধীন অৱস্থাত থকাৰ বিপৰীতে 211,283 গৰাকী সুস্থ হৈ চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতিছে। ৰাজ্যত কভিড আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 1,033 গৰাকীলৈ বৃদ্ধি পালে। কভিডৰ সমগ্ৰ তথ্য সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত প্ৰতিদিনে বাঢ়ি আছে কভিড পজিটিভৰ সংক্ৰমণ। বৃহস্পতিবাৰৰ দিনটোত 21,895 গৰাকী কভিড পৰীক্ষা সম্পন্ন হয় আৰু পৰীক্ষাৰ অন্তত 95 গৰাকীৰ দেহত ধৰা পৰে ভাইৰাছৰ উপস্থিতি। দুখৰ বিষয় যে কালিৰ দিনটোত ৰাজ্যত পুনৰ 4 গৰাকী কভিড আক্ৰান্ত ৰোগীয়ে মৃত্যু খাবতে। মৃত্যু হোৱা লোককেইজন ক্ৰমে তিনিচুকীয়াৰ গোপাল ঝা, বয়স 68 বছৰ, কামৰূপ মেট্ৰ'ৰ তুলসী শইকীয়া, বয়স 58 বছৰ, কাছাৰৰ সতনাম সিং, বয়স 73 বছৰ, কামৰূপৰ উপেন্দ্ৰ নাৰায়ণ বাৰ্মা, বয়স 52 বছৰ। ৰাজ্যত বৰ্তমান কভিড আক্ৰান্তৰ সংখ্যা 215,775 গৰাকীলৈ বৃদ্ধি পালে। সম্প্ৰতি 3,456 গৰাকী চিকিৎসাধীন অৱস্থাত থকাৰ বিপৰীতে 211,283 গৰাকী সুস্থ হৈ চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতিছে। ৰাজ্যত কভিড আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 1,033 গৰাকীলৈ বৃদ্ধি পালে। আনহাতে কালিৰ দিনটোত 95 গৰাকী ভাইৰাছত আক্ৰান্ত হৈছিল। কালিৰ দিনটোতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত 105 গৰাকী কভিড ৰোগীয়ে আৰোগ্য লাভ কৰি চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতিছে। আনহাতে 95 গৰাকী আক্ৰান্ত হোৱাৰ ভিতৰত 47 গৰাকী কামৰূপ মহানগৰীত। আৰু এনেদৰে প্ৰতিদিনে বাঢ়ি আছে কভিড পজিটিভৰ সংক্ৰমণ। কভিড পজিটিভৰ সমগ্ৰ তথ্য সদৰি কৰিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।